জোহার স্বাগতম করি আদিবাসী নিউজ টিভি মে রোর সব মনকে এই যে খবর আমি দেখলে যাতে তালাব সে যেটা মিশন দ্বারা যেটা মিশন বসুন্ধরা 2.0 যেটা মোর অধিকার মোর মাটি এর যেটা সরকারে নির্দেশ মর্মে যেটা সরকারে আসাম সরকারে যেটা নির্দেশ মর্মে দিয়া যায় আর ও নির্দেশ মর্মে দুমদুমা রাজ্য সকলকের অন্তর্গত থাকা যে তালাব গাঁও পঞ্চায়েতের সভাপতি মানবজ্যোতি সোনওয়াল আর পঞ্চায়েতকে চেতনাবী কার্যকর্তা উদ্যোক্তা সবাই মিলকে আজ যে যেহেতু মর্নিংকের 11টা বাজে এক মিটিং যেটা বসুন্ধরা 2.0 মোর মাটি মোর অধিকার কার্যসূচীটা পালন করা হয়। গ্রাম্য যেসব গ্রাম্য এলাকা মে থাকেন যেসব কৃষিভূমি ক্ষেত্র মে সাধারণত সরকার সরকারি আর সরকারি ভূমি পাট্টা মেয়াদীকরণ করাই খাতির যে একজন খেলনিয়া ব্যক্তিকে যে অন্য যেটা মাটি আহে মাটিটা দাখিল করা যায় আর উকের এক মিটিং অনুষ্ঠিত করা যায় যেটা তালাব মে আর রাউর সব মনকে হেটিন বাতাতে চলবই যে সঙ্গে সঙ্গে হওয়া একটু রেলি বি নিকলাল যায়লা যেটা লিঙ্গ বৈশিষ্ট্য যেটা সমিতি রাইকে যেটা 25 নভেম্বর সে লাইকে 2022 আর 23 ডিসেম্বর 2022 লাইকে অসম জুড়ি যেটা গ্রাম্য জীবনের জীবিকা অভিযান সঙ্গে সৈকুয়া উন্নয়ন খণ্ড তালাব গাঁও পঞ্চায়েতের সে সৈকুয়া উন্নয়ন খণ্ড শ্রীযুতা অম্পি মোরানকের যেটা খণ্ড সঞ্চরিয়া নেতৃত্ব মে এই এই লিঙ্গ বৈশিষ্ট্যমূলক হিংসা যেগুলা হতে আহে ওকে লেখে এক সজাগতা সভা ভি অনুষ্ঠিত তথা রেলি কইকে তালাব গাঁও পঞ্চায়েতের যেতনা ভি উদ্যোক্তা তথা কার্যকর্তা সব যেসব ভি আহেন সমূহ রাইজকে লেখে এক সজাগতা রেলি ভি নিকলাল যাইলা আর ওর সব মনকে আমি এই সময় যেটা খবর দিতে আসি তালাব সে নরেশ প্রজারকে রিপোর্ট রিপোর্ট আদিবাসী নিউজ টিভি। আজি তারিখত আপনার তালাব গাঁও পঞ্চায়েত মিশন বসুন্ধরা 2.0 যে কার্যসূচী আপনাদের মোর মাটি মোর অধিকার আপনি কি কয়? হয় প্রথমতে আজি এই যখন গাঁও সভা বিশেষ গাঁও সভাখন বসুন্ধরা 2.0 উপর এখন সমগ্র অসমতে হয়েছে মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নেতৃত্বত প্রতিজন আমার খেলঞ্জীয় ব্যক্তিৰ পৰা আদি কৰি যিসকল লোকে বৰ্তমান সময়তো বছৰ বছৰ ধৰি নিজৰ নামত বছৰ বছৰ ধৰিও থকাৰ পিছতো নিজৰ নামত মাটিডোখৰ হোৱা নাই সেইসকল লোকে যাতে নিজৰ নামত মাটিডোখৰ কৰিব পাৰে মোৰ মাটি মোৰ অধিকাৰ নামেৰে তেখেতে আজি এই কাৰ্যসূচীটো আমাৰ পঞ্চায়ত পঞ্চায়তে প্ৰতিটো পঞ্চায়তত ৰাখিছিল আৰু সেই অনুপাতে বিশেষ গাঁও সভাখনত আজি আমিও সকলো ৰাইজকে একত্ৰিত কৰি বসুন্ধরা যেটো 2.0 ওপৰত আমি অবগত কৰিছিলোঁ ইয়াতে উপস্থিত আছিল আমাৰ চক্রবিষয়া অফিচৰ সন্মানীয় লাটমণ্ডল আমাৰ গাঁও আমাৰ পঞ্চায়তখনৰ অন্তৰ্গত গাঁওবুঢ়াসকল লগতে বিভিন্ন ডিপাৰ্টমেণ্টৰ বহু বিষয়া উপস্থিত আছিল। গতিকে এই যি আজি গাঁও সভাখন হৈছিল এই গাঁও সভাখন গাঁও সভাখনে কিন্তু সেইসকল ৰাইজক যিয়ে বহুদিনৰ পৰা সমস্যাত ভুগি আছে নিজৰ নামত থকা মাটিডোখৰ নিজৰ দখলত থকা মাটিডোখৰ নামজাৰি নোহোৱাত তেখেতলোকৰ বাবে এটা সুখবৰ আৰু হিংসাৰ সমাপ্তি 25 নৱেম্বৰ 2022 আৰু 23 ডিচেম্বৰ 2022 আজি তাৰিখলৈকে আপোনালোকে এই কাৰ্যসূচী লৈছে আজি ৰেলী কৰিব হয় ইয়াৰ বিষয়ে কি কয়? লিংগ বৈষম্যমূলক হিংসাৰ সমাপ্তি 25 নৱেম্বৰ 2022 আৰু 23 ডিচেম্বৰ 2022 আজি তাৰিখলৈকে আপোনালোকে এই কাৰ্যসূচী লৈছে আজি ৰেলী কৰিব হয় ইয়াৰ বিষয়ে কি কয়? নমস্কাৰ, মোৰ নাম অম্পি মৰাণ, মই সৈখোৱা উন্নয়ন খণ্ডৰ খণ্ড সমন্বয়ক হয়। আমাৰ এই যিটো 23 নৱেম্বৰৰপৰা যি আমাৰ 22 নৱেম্বৰৰপৰা যি লিংগ বৈষম্যমূলক যি ভেদাভেদ তাৰ ওপৰত আমাৰ এটা কাৰ্যজুৰী এটা চলি আছে গোটেই অসমতে এইটো প্ৰগ্ৰাম চলি আছে আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ফালৰপৰা
আৰু আজি দিনটোত আমাৰ যিহেতু তালাব পঞ্চায়তত লগতে আৰু অসমৰ প্ৰতিটো পঞ্চায়ততে গাঁওসভা হৈছে। এই গাঁওসভাৰ লগতে সংগতি ৰাখি এখন ৰেলী ওলোৱা হৈছে তালাব পঞ্চায়তৰ পৰা আপোনাৰ তালাব বজাৰলৈকে, আৰু যাতে এই তালাব অঞ্চলত লগতে ইয়াৰ পৰা আৰম্ভ কৰি গোটেই আমাৰ যি চৌখা উন্নয়ন খণ্ড আছে তাতে আমি এটা উদাহৰণ দাঙি ধৰিব পাৰোঁ যে লিংগ বৈষম্যমূলক হিংসা যি চলি আছে তাৰ সমাপ্তি হ'ব লাগে। হয়, আপুনি আপুনি এজন মহিলা, এগৰাকী মহিলা, হয় মহিলা হিচাপে মহিলাসকলক এই বিষয়ত আপোনালোকে তেনেকৈ বৈষম্যমূলক তেনেকৈ বুজনি দিছে নেকি? হয়, আমাৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে আগৰ পৰাই মহিলা সবলীকৰণৰ ওপৰতে কাম কৰি আহিছে আৰু এই মহিলাসকলক তেওঁলোকক নিজে কেনেকৈ সুৰক্ষা হিংসাসমূহ কেনেকৈ সমাপ্তি কৰিব লাগে তাৰ ওপৰত আমাৰ বিভিন্ন ধৰণৰ এৱাৰনেছ চলি থাকে আৰু লগতে আমাৰ এতিয়া এখন কমিটি গঠন কৰিব দিয়া হৈছে য'তে আমাৰ চি এল এফৰ প্ৰেচিডেণ্ট ছেক্ৰেটেৰী আৰু দুগৰাকীকৈ বিশিষ্ট ব্যক্তি থাকিব আৰু লগতে পুলিচ থানাৰ পৰা এজন থাকিব, লগতে এজন লয়াৰ আৰু আমাৰ গোটৰ দুগৰাকী মহিলাও তাত থাকিব। আৰু এই কমিটিখনে আমাৰ যি অঞ্চলত চলি ৰখা লিংগ বৈষম্যমূলক যিখিনি হিংসা আছে যদি তেনেকুৱা ধৰণৰ দেখা পোৱা যায় তেনেহ'লে তেওঁলোকৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব। ক্লিক কৰিব, ঠিক আছে। হয়, আজিৰ তাৰিখত আপোনালোকৰ তালাব গাঁও পঞ্চায়তত মিছন বসুন্ধৰা 2.0 যি কাৰ্যসূচী আপোনালোকে মোৰ মাটি মোৰ অধিকাৰ, আপুনি কি কয়? হয়, প্ৰথমতে আজি এই যিখন গাঁওসভা, বিশেষ গাঁওসভাখন হ'ল বসুন্ধৰা 2.0 ওপৰত, এখন সমগ্ৰ অসমতে হৈছে। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰতিজন যি আমাৰ খেলঞ্জীয়া ব্যক্তিৰ পৰা আদি কৰি যিসকল লোকে বৰ্তমান সময়তো বছৰ বছৰ ধৰি নিজৰ নামত বছৰ বছৰ ধৰিও থকাৰ পিছতো নিজৰ নামত মাটিডোখৰ হোৱা নাই, সেইসকল লোকে যাতে নিজৰ নামত মাটিডোখৰ কৰে মোৰ মাটি মোৰ অধিকাৰ নামেৰে তেখেতে আজি এই কাৰ্যসূচীটো আমাৰ পঞ্চায়ত পঞ্চায়তে প্ৰতিটো পঞ্চায়তত ৰাখিছিল আৰু সেই অনুপাতে সেই বিশেষ গাঁওসভাখনত আজি আমিও সকলো ৰাইজকে একত্ৰিত কৰি বসুন্ধৰা যিটো 2.0 ওপৰত আমি অৱগত কৰিছিলোঁ। ইয়াতে উপস্থিত আছিল আমাৰ চক্ৰ বিষয়া অফিচৰ সন্মানীয় লাটমণ্ডল, আমাৰ গাঁও আমাৰ পঞ্চায়তখনৰ অন্তৰ্গত গাঁওবুঢ়াসকল, লগতে বিভিন্ন ডিপাৰ্টমেণ্টৰ বহু বিষয়া উপস্থিত আছিল। গতিকে এই যি আজি গাঁওসভাখন হৈছিল, এই গাঁওসভাখনে কিন্তু সেইসকল ৰাইজক যিয়ে বহুদিনৰ পৰা সমস্যাত ভুগি আছে, নিজৰ নামত থকা মাটিডোখৰ নিজৰ দখলত থকা মাটিডোখৰ নাম দিব, তেখেতলোকৰ বাবে এটা সুখবৰ আৰু।